পৰা চাবি কাৰোৱে দুখ যাতনা নাথাকে, তইও ভালকৈ নাচিবলৈ পাবি। যদিহে কিবা হয় কিবা হলে সঁচাকৈ মৰি যাম, লগাই দিম জুই, তই দুখে পালে নিজকে মাৰি চাম। গোসাঁই ঘৰৰ সপোনত চুই লখিমী গোসাঁই ঘৰৰ লক্ষী পথাৰৰ লখিমী ভনীতি তই নকৰি বিহু। এইবাৰ শুনিছো স্বৰ্গতে ঈশ্বৰে নচুৱাইহে এৰিব। লক্ষী পথাৰৰ লখিমী ভনীতি তই নকৰি বিহু। এইবাৰ চাবিচোন সঁচাই আঁতৰিব ৰাইজৰ যাতনা দুখ। পৰিয়া মই বীৰ লাচিত শৰাই ঘাটতে আছোহি হৈ, মমতা পৰিয়া মই বীৰ চিলাৰাই বাধা বিঘিনি কোদেও দিকি হৈ। তোৰ সন্মুখৰ তোৰ বাধা জুই নিমিষতে নাকি বোলে পালেহি মান জামুগুৰি চাপৰি কীৰ্তনী মাৰিছে চিঞৰ ফাটিছে গান, চিঞৰ ফাটিছে গান। কত যে ঘাট প্ৰতিঘাত, কত যে সংঘাত, কত যে বাদ প্ৰতিবাদ, কত যে বিবাদ বিষাদ বঞ্চনা দুখ যন্ত্ৰণা লঘু লাঞ্ছনা। জাতিটোৰ দেশৰ ভাষাৰ বাবেও লাগিছিল যে শ্বহীদ, কিয় এই কথা কলি বিপৰীত। মই নুজানি অসমৰ সেই যে প্ৰথম ভাষা আন্দোলন মনত পৰেনে? আৰু মই পালন কৰি অনিল বৰা ইয়াৰ অসমীয়াই মাত্ৰ ৰাখিবলৈতো সংগ্ৰাম কৰোঁতে আমাৰ ৰক্তেৰে পখালিছিলো আইচ। ইয়াৰ ভাষাৰ বাবেও লাগিছিল যে শ্বহীদ, কিয় এই কথাটোৰে বিপৰীত। দেশৰ বাবে কত হ'ল যে শ্বহীদ, তেজৰ বুৰঞ্জী নহয় গৰুৰ অতীত। বৰ্মন
পৰিছে মনত দুলীয়া জানৰ সেই তিৰাশীৰ কথা পৰিছে মনত আজি পৰিছে মনত মোৰ আকাশ জ্যোতি বিন্দু বুকু ভেদি বননিত ধূলি পৰিলত গাঢ়ি কৰিছিল সেই কান্দনত মোৰ আকাশ জ্যোতি বিন্দু পৰত অকালতে মৰহিল কাৰ যে ভুলত বুকু ভেদি খৰ্গেশ্বৰ ধূলি পৰিলত কেঁচা মাটি চলিছিল ভৱানীপুৰত সেই দুখৰ আত্মাৰ বিননি নুশুনি আছিল কোন সেই যেখনত সেই ভয়াল দিনত ঘৰে ঘৰে বান্ধিছিল ব্যথাৰ বন্ধনি চাকি কৰিছিল পদূলি মুখত সেই দুঃসময়ত শ্বহীদৰ সপোনত